হেল্ল' ভিডিঅ'টো কোনে কোনে ক'ৰ পৰা চাই আছে মই নাজানো আপোনালোকক এটা কথা জনাব বিচাৰোঁ ইমান ষ্ট্ৰিক কৰাৰ পাছতো কালি পেপাৰখন যোনখন আছিলে সেই পেপাৰখন আমি এটা গ্ৰুগ ৰূপত পালোঁ এই চলি আপোনালোকৰ যোনখন পেপাৰ আছিলে এছ এল আৰ চি যোনখন পেপাৰ থ্ৰী দুহেজাৰ চৌব্বিছৰ পেপাৰ এখন পেপাৰ থ্ৰী হয় এ এই পেপাৰখন গোটেই পেপাৰখন মানে এক্সাম শেষ হোৱাৰ পাছতে লগে লগত কেনেকৈ মানে যদি এক্সামৰ বাহিৰত নিব দিয়া নহয় অঁ মানে এক্সাম শেষ শেষ হোৱাৰ পাছত নিব দিয়া নহয় কিন্তু একজামৰ পেপাৰখন কেনেকৈ লীক হ'ব পালে বা পাছদিনাখন কেনেকৈ লগত লীক হ'ব পালে সেইটো কথা আমি ৰহস্যটো মই বুজি নাপালোঁ এতিয়া আপোনালোকে চাওক আপোনালোকৰ গোটেই কুৱেশ্যন পেপাৰখন ইয়াতে আছে এতিয়া মই আপোনালোকে যদি কুৱেশ্যন পেপাৰখন মিলাই আছে তেতিয়াহ'লে চাওক আহোমৰ শেষৰখন ৰাজধানী কি আছিল সেইটো কুৱেশ্যন মিলি গৈছে শ্ৰীমন্ত শংকৰদেৱৰ বুঢ়িয়া এটা নাম কি আছিলে সেইটো কুৱেশ্যন আপোনালোকৰ আহিছিলে গোটেই কুৱেশ্যন পেপাৰখন ইয়াতে আছে চাওক আপোনালোকে তো ইয়াতে মিলাই চাওক মহশূৰ সিংহৰ ৰূপে কোন জনাজাত আছিল ত' আপোনালোকে চাওক গোটেই পাঁচ নম্বৰ কুৱেশ্যনটোও চাওক দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত নিম্নলিখিত কোনখন দেশে ঐক্ষ্য গোটৰ অংশীদাৰত আছিল সেইখিনি গোটেইখিনি চাওক ত' আপোনালোকে যদি ভিডিঅ'টো চাই আছে তেতিয়াহ'লে আপোনালোকে শ্বেয়াৰ কৰি দিয়ক আপোনালোকৰ গোটেই কুৱেশ্যন পেপাৰখন ইয়াতে আছে ত' এটাই আছে নিম্নলিখিত কোনখন দেশৰ সৈতে অসমে আন্তৰ্জাতিক সীমা স্পৰ্শ কৰে ত' আপোনালোকৰ যোনখন কুৱেশ্যন পেপাৰ হয় সেই কুৱেশ্যন পেপাৰখন কেনেকৈ লীক হ'ব পালে ত' আপোনালোকে বা অসম চৰকাৰক মই এটা কথা সুধিবলৈ বিচাৰোঁ যে আপোনালোকে ইমান কঠোৰতমৰ পাছত পাছদিনাখন মানে কি হ'ল এক্সামৰ বাহিৰলৈ যোৱাৰ পাছত কিয়নো কুৱেশ্যন পেপাৰখন লৈ যাব নিদিয়ে কিন্তু পা কুৱেশ্যন পেপাৰখন লগৰ লগত তাৰ পাছদিনাখনেই লগৰ লগত মই এটা গ্ৰুপত পালোঁ আৰু গ্ৰুপত কেনেকৈ আহিবলৈ পালে মই এইটো কথা নাজানো কিন্তু আপোনালোকৰ পৰা এটা মানে বা চৰকাৰৰ পৰা এটা অনুৰোধ বিচাৰোঁ যে এই কুৱেশ্যন পেপাৰখন কেনেকৈ লিক হ'ব পালে চ' আপোনালোকে যদি ভিডিঅ'টো চাই আছে তেতিয়াহ'লে নিশ্চয় শ্বেয়াৰ কৰি দিয়ক অসমৰ অসম চৰকাৰে যে কৈছিলে একদম ইমান স্বচ্ছতাৰ মাজত আমি কুৱেশ্যন মানে এক্সামটো পাতিম কিন্তু হ'বলৈ কেনেকৈ পালে আপোনালোকে ভিডিঅ'টো যদি চাই আছে তেতিয়াহ'লে শ্বেয়াৰ কৰক এইটো চাওক আপোনালোকৰ মই গোটেই কুৱেশ্যন পেপাৰখন ইয়াতে মই আপোনালোকক দেখাই আছোঁ দহ নম্বৰ কুৱেশ্যনটো চাব পাৰে নিম্ন লিখিত কোনটো শৃংগ হিমালয় অন্ত নহয় নিম্নলিখিত কোনটো দক্ষিণ আমেৰিকাৰ এৰ এক পৰ্বতমালা সেইটো চাব পাৰে নাহি বেজাই সাগৰৰ তলিত হোৱা অগ্নিসংগী এইটো চাওক গোটেই গোটেই কুৱেশ্যন খিনিয়ে মিলি আছে ৰাজ্যসভাৰ অধ্যক্ষ কোন হয় সেইটো চাব পাৰে চৈধ্য নম্বৰ কুৱেশ্যন গোটেই কুৱেশ্যনখিনি ভাৰতৰ ৰাষ্ট্ৰপতি কোনে শপত পাঠ কৰোৱা সেইখিনি চাওক আপোনালোকৰ যদি কুৱেশ্যন কিবা নাই মিলে তেতিয়াহ'লে ক'ব পাৰে এনেকুৱা গোটেই কুৱেশ্যন পাওঁ মই লাহ লাষ্টলৈকে গোটেইখিনি সময় মই দেখা দিলে সময় যাব কিন্তু তথাপিও মই কিছুমান কুৱেশ্যন দেখাইছোঁ এইটো কুৱেশ্যন চাওক এইটো আন অলকানন্দ গীতটোক গীতিকাৰ কোন আছিলে কোনোবাই ত' কোনো আপোনালোকক মই কৈছোঁ কোনোবাই মানে ইয়াত ফটো মাৰি দিছে ইয়াত আঙুলি চিন আছে আপোনালোকে চাব পাৰে এইটো এটা ইয়াৰ আঙুলি চিন আছে কোনোবাই চাগে এইটো ফটো মাৰি দিছিলে চ' এইটো তেখেত ঙুলি চক ইয়াতে আঙুলি চিন আছে ত' চাই আপোনালোকৰ যোনখন কুৱেশ্যন পেপাৰ আছিলে সেই কুৱেশ্যন পেপাৰখন কালি লিক নহয় বুলি কৈছিলে কিন্তু কুৱেশ্যন পেপাৰখন কেনেকে লীক হল কোনোবাই ফটো মাৰি পাইছিলে চাগে সেইটো কাৰণে লীক হবলৈ পালে আৰু মই এটা গ্ৰুপত পাইছো সেই গ্ৰুপত পোৱাৰ লগে লগে মই আপোনালোকৰ ইয়াত লগত শ্বেয়াৰ কৰিছো এই কুৱেশ্যন পেপাৰখন কেনেকে লীক হবলৈ পালে আচলতে সেইটো আচল কথা ইমান কষ্ট কৰি ল'ৰা ছোৱালীয়ে পঢ়া শুনা পাছত যদি এনেকে এক্সামটো দিবলগীয়া হয় তেতিয়া হলে বা এনেকে যদি ফ্ৰড হবলগীয়া হয় তেতিয়াহ'লে যোনে ভাল লৈ পঢ়া শুনা কৰিছে তেওঁলোকৰ কি হব ভৱিষ্যত ত' আপোনালোকৰ কুৱেশ্যন পেপাৰখন এনেকৈ লীক হৈ গ'ল ত' আপোনালোকে যিমান পাই আছে ভিডিঅ'টো চাই শ্বেয়াৰ কৰি দিয়ক এল সিং আপোনাক মই অনুৰোধ জনাইছো যাতে আপোনাৰ আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে অসম চৰকাৰে কৈছিলে যে আমি স্বচ্ছ আৰু নিকতাৰে আমি কুৱেশ্যন বা এক্সামটো পাতিম কিন্তু এইটো কুৱেশ্যন পেপাৰখন কেনেকে লীক হব পালে পাছদিনাখন লগৰ লগত এক্সামটো হৈ যোৱাৰ পাছতে লগৰ লগত এক্সাম পেপাৰখন আপোনালোকৰ কেনেকে লীক হ'ল সেইটো আপোনালোকক অসম চৰকাৰক অনুৰোধ জনালো কেনেকে লীক হ'ব পালে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ